कृष्ण आओ हरि आओ राम सीमांताहंकार हरि भकतार जाना जैन कल्प तारो ताहांत बिनाई नाही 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 आमार परम राम ताहांत बिनाई नाही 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 आमार परम कृष्णा हरि आओ राम कृष्णाहं करो करो हरि राम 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 हरि राम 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 ओम नमो भगवते वासुदेवाय श्री कृष्णाय ओम नमो भगवते वासुदेवाय श्री कृष्णाय ओम नमो भगवते वासुदेवाय श्री कृष्णाय अजय नमो जादव माधव जनार्दन जय ऋषि के खदा हिव नातन प्रणत तारण नारायणनीराकार कृष्णर शरण कोटि कोटि नमस्कार ए राम नमो नमो भगवंत भकत निधि हरि कस्मरण आराम भर कहिधि एरा महाभागवत कथा दशम स्कंधर वीरशिला पद कृष्ण किंकर हंकर कृष्ण हरि राम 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 कृष्ण हरि আমি যোৱা যিটো সপ্তাহত বক্তব্য ৰাখিছিলোঁ বা পাঠ পৰ্যালোচনা কৰা হৈছিল সেই পাঠটি আছিলে শিশুপালৰ আখ্যান আৰু বধ মানে বাৰু শিশুপালৰ যিটো কাহিনী সেই কাহিনী কোৱা হৈছিল আৰু শিশুপালক কেনেকৈ বধ কৰা হ'ল এই বিষয়ে কোৱা হৈছিল তাৰ পাছৰ পাঠটি আছিলে ৰাজসূয় সমাপন আৰু ৰাজসূয় সমাপনো আমি হয়তো অলপ গাই দিছিলোঁ ৰাজসূয় যজ্ঞ সমাপন কৰাৰ পাছত তেওঁলোকে তীৰ্থযাত্ৰা কৰিলে আৰু গংগাত গৈ সকলোৱে স্নান কৰিলে আৰু স্নান কৰিবলৈ যাওঁতে ভগৱন্ত পুৰুষৰ লগত যিটো আনন্দ উৎসৱ সেই আনন্দ উৎসৱৰ বিষয়ে আমাক এইখিনি কথা কৈছিল আৰু সেই সময়ত ৰজা প্ৰজা নাৰীসকলে ভগৱন্ত পুৰুষৰ প্ৰতি যিটো কামনা যিটো সৌন্দৰ্যতা এই কথা তেওঁলোকে কৈছিল তাৰপিছত আহিলে যুধিষ্ঠিৰৰ অভিষেক সেই গংগাত স্নান কৰাৰ পাছত যুধিষ্ঠিৰক আনি তেওঁ কি কৰিলে ৰাজ অভিষেক ৰজাৰ আসনত বহুৱালে আৰু ৰজাৰ আসনত বহুৱাই তেওঁ কি কৰিলে একচত্তি চক্ৰৱৰ্তী ৰজা পাতিলে আৰু চক্ৰৱৰ্তী ৰজা পাতি তেওঁ কি কৰিলে আপোনাৰ হস্তিনাপুৰখন চলাবৰ কাৰণে আজ্ঞা কৰিলে ইয়াৰ পাছত আহিলে আটাইতকৈ এটা সুন্দৰ পাঠ দুৰ্যোধনৰ ভ্ৰান্তি খাল্ববধ দুৰ্যোধনৰ ভ্ৰান্তি বুলি আছে অৰ্থাৎ খাল্ববধ খাল্ব হ'ল দুৰ্যোধনৰ মহামিত্ৰ আৰু লগতে শিশুপালৰো মহামিত্ৰ আছিল যেতিয়া শিশুপালক বধ কৰিলে ভগৱন্ত পুৰুষে তেতিয়া খাল্বয়ে এটা প্ৰতিজ্ঞা কৰিলে আৰু ভগৱন্ত মহাদেৱ শিৱৰ ওচৰত তেওঁ কি কৰিলে বৰ বিচাৰি
স্তুতি কৰিবলৈ ধৰিলে উদ্দেশ্য কি আছিল হাল বয় এনেকটা বৰ বিচাৰিব মহাদেৱ হিবৰ পৰা যে মই এই জগতত হবংকে যদু বংশটো নিক্ষেপ কৰি পেলাম অৰ্থাৎ বিঞ্চি কুলটো যিটো যদু বংশ বুলি কোৱা হয় সেই যদু বংশটো নিক্ষেপ কৰাৰ উদ্দেশ্যে মহাদেৱ হিবৰ ওচৰত তেওঁ কি কৰিলে তপস্যা কৰিলে আৰু মহাদেৱ আশুতোষ বুলি কোৱা হয় আশুতোষ মানে অলপতে সন্তুষ্ট হোৱা কাকো নিৰাশা নকৰা এজন দেৱতা যাক মহাদেৱ বুলি কোৱা হয় আৰু শিৱ বুলি কোৱা হয় আৰু আপোনাৰ গোটেই ভাগৱতৰ প্ৰাৰম্ভণি পৰাই আমি আপোনাৰ জনাই আহিছোঁ যে তম গুণত মহাদেৱ অকণমান কমাই দিবা মহাদেৱ শিৱ আছে আৰু এই মহাদেৱ শিৱক সমস্ত তম গুণী অসুৰ সমস্তই সেৱা সৎকাৰ কৰে আৰু সদায় কি কৰে এই তমগুণীসকলে আনক মাৰিবৰ কাৰণে বৰ খোজে আজি হাল বয়ো কি কৰিলে যে সমুলঞ্চে যদু বংশটো নিক্ষেপ কৰি দিয়াৰ যিটো মানসিকতা এই মানসিকতা আগত ৰাখি মহাদেৱ শিৱৰ ওচৰত এটা কঠোৰ তপস্যা কৰিলে আৰু এই তপস্যাত মহাদেৱ সন্তুষ্ট হৈ হালবক বৰ দি দিলে আৰু বৰ দিয়াৰ পাছত হাল বয়ে সহন্যে দ্বাৰকাত প্ৰৱেশ কৰিলে আৰু দ্বাৰকাত প্ৰৱেশ কৰি 27 দিন যুদ্ধ কৰাৰ পাছত দ্বাৰকাৰ প্ৰজাগণৰ ওপৰত অত্যন্ত অত্যাচাৰ কৰিলে প্ৰদ্যুম্নই যুদ্ধ কৰিছে বহু যুদ্ধ কৰিছে শেষত যেতিয়া ভগন্ত পুৰুষ হস্তিনাপুৰত আছিল ইন্দ্ৰপ্ৰস্থত আছিল যুধিষ্ঠিৰৰ লগত সেই সুযোগতেই হালব ৰজাই গৈ দ্বাৰকাত যুদ্ধ কৰি সমস্ত প্ৰজাৰ ওপৰত অত্যাচাৰ কৰিলে প্ৰদ্যুম্নই অকলে যুদ্ধ কৰিছে যুদ্ধত হালবক পৰাজয় কৰিব পৰা নাই আৰু এই খবৰ যেতিয়া ইন্দ্ৰপ্ৰস্থত পালে লগে লগে ভগৱন্ত আৰু বলুভদ্ৰ ততাতৈয়াকে ৰথত আহি কি কৰিলে দ্বাৰকাত প্ৰৱেশ কৰিলে আৰু 27 দিন যুদ্ধ কৰাৰ পাছত হালবক থিতাতে নিহত কৰিলে আৰু এই হালবক যেতিয়া থিতাতে নিহত কৰিলে নিহত কৰাৰ লগে লগে হালবৰ অৰ্থাৎ শিশুপালৰ ভায়েক যাক দন্তবক্ৰ বুলি কোৱা হয় দন্তবক্ৰ হ'ল আপোনালোকে চিনি পায় নাপায় নাজানো দন্তবক্ৰ হ'ল বৈকুণ্ঠৰ জয় বিজয় জয় তেওঁলোকে তিনিজনম এই মৈত্ৰত জন্মগ্ৰহণ কৰিব লগা হ'ল এটা ভুলৰ কাৰণে এই কথাটো আপোনালোকে জানি থওক যেতিয়া বৈকুণ্ঠত যিসকল লোকে থাকে অৰ্থাৎ নামঘৰকে আমাৰ কৃপালু শংকৰ গুৰুজনাই দ্বিতীয় বৈকুণ্ঠ হিচাপে যেতিয়া বৈকুণ্ঠত চাৰিসিদ্ধ মহাভক্ত যেতিয়া বৈকুণ্ঠ দৰ্শন কৰিবলৈ গৈছিল তেতিয়া জয় বিজয় কি কৰিছিল বৈকুণ্ঠত দৰ্শন কৰিবলৈ বাধা দিছিল মনত ৰাখিব এই কথাটোৰ লগত কেইটামান তাৎপৰ্য সোমাই আছে আমি যে ঈশ্বৰ সেৱা কৰিবৰ কাৰণে সকলোকে আহ্বান কৰি থাকোঁ ইয়াৰ মূল উদ্দেশ্য হ'ল ঈশ্বৰৰ নামৰ কাৰণে সেৱা কৰিবৰ কাৰণে ভক্তি কৰিবৰ কাৰণে সকলোৱে অধিকাৰ আছে আৰু এই অধিকাৰৰ পৰা যিসকলকে বঞ্চিত কৰি ৰাখে তেওঁলোকৰ কি হয় জয় বিজয়ৰ গতি হয় মনত ৰাখিব আমাৰ সমাজত হয়নে মই নামতি হৈয়ে আছোঁ মই দেউৰী হৈয়ে আছোঁ মই আৰু এজন দেউৰী আৰু এজন নামতি বনোৱাৰ মোৰ পক্ষপাত নহয় নহয়নে বাৰু মোৰ পদবীটোত হয়তো কিবা ক্ষতি হ'ব পাৰে মই হয়তো নাম গাবলৈ নাপাব পাৰোঁ এই মানসিকতাটো আজি তাৰিখৰ পৰাই এৰি দিয়ক আৰু সেই উদ্দেশ্য আগত ৰাখি আমি সকলোকে আহ্বান কৰিছোঁ ঈশ্বৰ সেৱা কৰিবলৈ সকলোৰে যোগ্যতা আছে আৰু সেৱা কৰিবলৈ সকলোকে অধিকাৰ দিয়া হৈছে নে বাপ সেই উদ্দেশ্য আগত ৰাখি আমি এই ব্যৱস্থাবিলাক যে কৰিছোঁ আজি মই আপোনালোকক আচল অৰ্থটো বটাই দিছোঁ আমি যে সকলোকে নাম গাবলৈ মাতি থাকোঁ সকলোকে ঈশ্বৰ সেৱা কৰিবলৈ আগবঢ়াই থাকোঁ আজি আমি আমাৰ সমাজখন চলাবৰ কাৰণে আনে যাতে ভুল ধৰিব নোৱাৰে বোলে সমাজখন এনেকেই চলি আছে কোনো ভুল শুদ্ধ নাই কোনো কৃষ্ণ তাক ডাকিব নাজানে নাম এখাও মুখস্থ নাই তেনেকৈ নহ'ব নহয় নামঘোষাত লিখি দিছে হিয়াৰ মাজে নামৰ ভাণ্ডাৰ মুখে বাজে হয় ৰাম নামে মৰণামাৰে পাপ কটকৰ ক্ষয় হিয়াত নাম থাকিব লাগিব নতুন নতুন ঘোষা গাওঁ একেকজন ঘোষাকে আমি আনিছোঁ আজি দিনটো প্ৰেক্টিছ কৰিছোঁ হ'লেও ৰিণিকি ৰিণিকি মনত হৈছে হয়তো আৰু দুই এদিনৰ ভিতৰতে আমাৰ হলহলীয়া এটা ব্যৱস্থা হ'ব যে কি নহওক গতিকে জয় বিজয় যেতিয়া বৈকুণ্ঠত ভগৱন্ত পুৰুষক দৰ্শন কৰিবলৈ সেই সিদ্ধ পুৰুষকেইজনক নিদিলে জয় বিজয়ৰ গতি কি হ'ল তিনিটা জন্ম মৈত্ৰত বসবাস কৰিব লগা হ'ল প্ৰথম কেনেকৈ হ'ল ৰাৱণ আৰু কুম্ভকৰ্ণ দ্বিতীয়ত কি হ'ল
কশিপুর আর হিরণ্যাক্ষ আর তৃতীয় হল শিশুপাল আর দন্তবক্র। এই দন্তবক্রয় শিশুপালক ভগবন্ত পুরুষে মৃত্যু করার কারণে খঙত দন্তবক্রয় ভগবন্ত পুরুষের বিপক্ষে যুদ্ধ করলে আর যুদ্ধ দন্তবক্র মৃত্যু হল। দিয়ে টোপনি যাব টোপনি আছে মানে সকলকে চাই নাভাবি গতি এই দন্তবক্রক বধ করলে বধ করার পাশত নিষ্কণ্ট হল। ইয়ার পাশতে আহিলে দন্তবক্র নিধন সুদ বধ আটাইতক ডর একটা পাঠ। এই পাঠটো মই অকমান গাবই লাগিব ইয়ার লগত মই মাঝে মাঝে গাম যেহেতুকে পাঠটো শেষ করে থৈছে। এই পাঠটো এখানে গাম ইয়ার লগত আপনাদের বহুত কথা কেটামান জানিবলগীয়া আছে। আমি ভাগবত বৈকুণ্ঠৰপৰা যেতিয়া উলিয়াই আনো কিয় উঠিব লাগে কত আছে এই পাঠটোতে আছে। যেতিয়া বলুভদ্রয় কুরুক্ষেত্র যুদ্ধ আরম্ভ হল এই কুরুক্ষেত্র যুদ্ধখনত তেওঁ নেথাকো বুলি তীর্থযাত্রা করব কারণে গুছি গল বলুভদ্র গুছি গল। বলুভদ্র কুরুক্ষেত্র যুদ্ধত নাই তেওঁ তীর্থ পর্যটন করব কারণে গুছি গল। রামচন্দ্র প্রভুয়ে যেতিয়া পিতৃর অভিশাপত পিতৃ বাক্যপালি দণ্ডুকা অরণ্যত যেতিয়া তেওঁ বনবাস খাটিবলগা হয়েছিল ইয়ার মূল উদ্দেশ্য হয়েছে সেই দণ্ডুকা অরণ্যত থকা সেই সত্য যুগতে হাপগ্রস্ত হয়ে থাকা যখন ভকত বৈষ্ণব আছিল তেওঁলোকক উদ্ধারের কারণে দণ্ডুকা অরণ্যত পিতৃর আদেশ পালি বনবাস খাটিছে। নহলে অহল্যা হিলা হয়ে আছে ভগবন্তর ভরির স্পর্শত অহল্যা শিলাগ্রস্ত হয়ে আছে। অহল্যাক চিনি পায় আপনার লগরে চিনি পায় নে? অহল্যা গৌতম ঋষির পত্নী আছিল। যেতিয়া দেবরাজ ইন্দ্রয় ছল করে গুরুপত্নীর ওসরত ভেকশন ধরি সতীত্ব নষ্ট করেছিল তার অভিশাপত গৌতম ঋষিয়ে হাপ দিছিল আর হাপর পরিপ্রেক্ষিত হিলা হয়েছিল আর হিলারপর মুক্তি পাবর কারণে বিধান দিছিল যে তেতা যুগত এই সত্যযুগের কাহিনী তেতা যুগত রামচন্দ্র অবতার হব আর রামচন্দ্রর ভরির স্পর্শত তুমি মুক্তি পাবা। আর বহু বছর ধরে সত্যযুগেরপর অহল্যায় শিলা হয়ে রয়ে আছে রামচন্দ্রর বাবে। যদি রামচন্দ্রক পিতৃ দশরথে দণ্ড নিদিলেহেতেন বা বনবাস নিদিলেহেতেন তেতিয়া অহল্যা কেনেকে মুক্তি পালেহেতেন? এইবিলাক জগতের তারণ আর কারণ মনত রাখিব ননেবার কথাটো। ঠিক তেনে ধরনে এই বলুভদ্র তীর্থযাত্রার কারণে গুছি গল। তীর্থ পর্যটন করে থাকতে নমীক্ষা অরণ্যত সুতমুনিয়ে সৌনককে প্রমুখ্য করে ভাগবত ব্যাখ্যা করে আছে। কথাটা শুনক, ভাগবত ব্যাখ্যা করে আছে আর সেই ভাগবত ব্যাখ্যা করার স্থলীত যেটা বলুভদ্র বই প্রবেশ করলে সমস্ত ঋষি সকল উঠি দিলে কিন্তু হুতমুনি উঠি নিদিলে। আর হুতমুনি উঠি নিদিয়ার কারণে বলুভদ্রয় হুতমুনিক হত্যা করলে। কিয় হত্যা করলে? যিজন লোকে শাস্ত্র ভাগবত পড়িবলৈ শিকিছে ভাগবত কবলৈ আগবাহিছে তেনেকুৱা লোকে আচরণ বিধিও জানি লওয়াটো দরকার। ইয়াতে আছে মই কৈ দিম আচরণ বিধি জনার দরকার আছে। মই স্বয়ং নিজেই ভগবান হিসাবে ইয়াত অবতার। এই ভাগবতত ভগবন্তর গুণানুকীর্তনখিনিহে আছে কিন্তু এই ভাগবত গাই থাকতে যদি ভগবন্ত স্বয়ং ইয়ালে গুছি আহে তেতিয়াহলে আমি এই ভাগবতক বাদ দি সন্মান জানাব লাগিব। কেলে জানাব লাগিব? সাক্ষাৎ ভগবান, এয়া হল ভগবানের গুণখিনিহে আছে। বলুভদ্র যেতিয়া তাত গল সমস্ত ঋষি সকলে সন্মান করে উঠি দিলে কিন্তু হুতমুনি উঠি নিদিয়ার কারণে হত্যা করলে। আর হত্যা করার লগেলগে হনুককে প্রমুখ্য করে সমস্ত ঋষি সকলে বলুভদ্র কাপতি মিনতি করলে, হে প্রভু তুমি কি কাম করিলা? ব্রহ্ম হত্যা করিলা তুমিয়ে দেখুন কোয়া যে গু হত্যা ব্রহ্ম হত্যা মহাপাপ, তুমি আজি নিজেই ভগবান হয়ে এজন ব্রাহ্মণক হত্যা করিলা। আর আমি হুতমুনির মুখেরে সমস্ত পুরাণ শুনি আছো, ভাগবত পুরাণ শ্রবণ করে আছো, আমার পুরাণ শুনা অসম্পূর্ণ হল। তেতিয়া বলুভদ্রয় ঋষি সকলের অনুরোধ রক্ষা করে ভাগবত ভাগ শেষ নহবর কারণে নোহালেকে প্রাণদান দিলে আর লগে লগে সেই ব্রহ্মহত্যার অপরাধত কি করলে?
গঙ্গাত স্নান কৰিবৰ কাৰণে গুচি গ'ল। আৰু গুচি যাওঁতে তেওঁ আৰু বহু অসুৰ দৈত্যক বধ কৰি যাতে ঋষি মুনিসকলে শান্তিৰে থাকিব পাৰে। এতিয়া এই পাঠটিৰ জৰিয়তে ভাগৱত মানে ভগৱান নহয়নে? যদি ভগৱান বুলি ভাবিছোঁ, এই ভাগৱতকে যদি ঈশ্বৰমূৰ্তি ভাবিছোঁ, ঈশ্বৰ বুলি ভাবি যদি আমি গুৰু আসনত ভাগৱতকে থৈছোঁ, সেই ভাগৱত ভাগ ওলাই অহাৰ লগে লগে আমি সমস্তজনে ভাগৱত ভাগক সন্মান কৰি থিয় হৈ দিব লাগে। নিদিলে ভগৱন্তই দুখ ধৰিব। বলোভদ্ৰে দুখ ধৰিলে, বলোভদ্ৰ কৃষ্ণতকৈ ওপৰ, অনন্ত, তেওঁ অনন্ত হিচাপে অৱতাৰ গ্ৰহণ কৰি আছে। এতিয়া মই সেই কথাটো কৈ দিছোঁ, মই অকণমান এইখিনিতে কৈছোঁ, আপোনালোকে শাস্ত্ৰৰ লগত কথাখিনি ক'ত আছে। হেৰা ৰুম হৰিখন এক আছে হুত নাম তাখম বাক শাস্ত্ৰ শুনা অন্তয় বিশ্ৰাম সভা মাজে ব্ৰহ্মাখনে আচন্ত বহিয়া উঠিলন্ত গাঁও চালি ৰামক দেখিয়া। ৰাম মানে কোন? বলোভদ্ৰ। বলোভদ্ৰক ৰাম বুলি কোৱা হয়। হে ৰাম বহি বল ভদ্ৰে তথা দেখিল পাছে ইটো কোন মহাজন ঠেহ কৰি আছে। বলোভদ্ৰে সকলো উঠিলে, সেইজন কোন ঠেও লগা নিচিনাকৈ যে বহি আছে? হে ৰাম ক্ষত্ৰিয়ৰ তেজে ব্ৰাহ্মণিত ভইল জাত জানো ইটো ব্যাস শিষ্য সুতনামে খ্যাত মোক আহিবাৰ দেখি নচালিলে গাঁও নকৰিলা প্ৰণাম অঞ্জলি প্ৰিয় ভাৱ। সেইজন কোন? মই চিনি পাইছোঁ সেইজন, সেইজন ব্ৰাহ্মণৰ অৰ্থাৎ ক্ষত্ৰিয়ৰ তেজে ব্ৰাহ্মণীৰ গৰ্ভত জন্ম হোৱাজনকে সুত বুলি কোৱা হয়। স্বামীজন ক্ষত্ৰিয় আৰু মাতৃগৰাকী যদি ব্ৰাহ্মণনী হয়, এই দুইজনৰ মাজত যিটো সন্তান জন্ম হয় সেইটোকে সুত বুলি কোৱা হয়, যিটো সুত জাতিক অপিষ্য বুলি কোৱা হৈছিল। কাৰণ ব্ৰাহ্মণসকলক বা ব্ৰাহ্মণনীক ক্ষত্ৰিয় বিয়া কৰাব নোৱাৰে, আৰু যিজন ক্ষত্ৰিয়ে ব্ৰাহ্মণনীক বিয়া পাতি যিটো সন্তান তেওঁলোকৰ মাজত জন্মগ্ৰহণ কৰে সেই সন্তানটিকে সুত বুলি কোৱা হয়। আৰু এই সুত অপিষ্য, তেওঁ আজি শাস্ত্ৰ ক'বলৈ শিকিছে, যিজন সমাজ যিজনক সমস্ত লোকে অশুচি বুলি গণ্য কৰে তেনে এজন লোক মই আজি স্বয়ং ভগৱন্ত পুৰুষ অহাৰ পাছতো সমস্তজনে উঠি দিছে, মান্যতা দিছে, কিন্তু তেওঁ নিজৰ মইমতালিৰে নিজৰ আসনত অটল হৈ অহংকাৰী এটা ভাৱ লৈ বহি থাকিলে। সেইটোকে কৈছে ক্ষত্ৰিয়ৰ তেজে ব্ৰাহ্মণিত ভৈল জাত জানো ইটো ব্যাস শিষ্য সুত নামে খ্যাত। আৰু এই কথাটো জানো তেওঁ যে ব্যাসৰ শিষ্য, যাক সুত বুলি কোৱা হয়। আৰু কৈছে কি, মোক আহি বাৰত দেখি নচালিলে গাঁও নকৰিলা প্ৰণাম অঞ্জলি প্ৰিয় ভাৱ। প্ৰিয় ভাৱ ভাৱ মানে এটা আনন্দ মনে শ্ৰদ্ধা কৰি মোক প্ৰণাম নজনালে। হে ৰাম ব্ৰহ্মসভা মাজে বহি আছে ও চাখনে বুলি বেলাগিল বলো মহাকো পমনে। মই আপোনালোককো আজি জনাই দিছোঁ, ভাগৱত উচ্চ আসনত বহি পঢ়িব নাপায়। আজি শাস্ত্ৰত মই এই কথাটো দেখুৱাই দিছোঁ যে
ব্ৰহ্মসভা মাজে বহি আছে উচ্চাসনে, বুলিবে লাগিল বলো মহাকুপমনে। আৰু এই এটা খংভাৱেৰে বলোভদ্ৰ এই কথা প্ৰকাশ কৰিবলৈ ধৰিলে যে সমস্ত ব্ৰহ্ম সমাজৰ মাজত তুমি এজন সুদ হৈ উচ্চ আসনত বহি তুমি ভাগৱত কৈছা, মই স্বয়ং অনন্তৰূপী ৰাম ভগৱান হিচাপে আহিছোঁ, তুমি মোক সন্মান নজনাই, সমস্ত ব্ৰহ্মবাদী গুৰুসকলে সন্মান জনাইছে, আৰু তুমি সেই ক্ষত্ৰিয়ৰ তেজে ব্ৰাহ্মণীৰ গৰ্ভত জন্ম হোৱা ব্যাসৰ শিষ্য সুদ হৈ তুমি কি কৰিলা, মোক স্পৰ্ধা কৰিছা, অসন্মান কৰিছা, তুমি কেনে, তোমাৰ কেনে জ্ঞান অৰ্জন হৈছে? তাৰপাছত কি কৈছে চোৱা, হে ৰাম বৰ্ণ লোক পাপী নুহে চুইবে কুত, আমি সৰ্বধৰ্ম পাল নগণে আমাক। যিখন ভাগৱত পঢ়ি তুমি গুৰুসকলক ব্ৰাহ্মণসকলক শিক্ষা দিছা, সেই ভাগৱতখন আছে কোন? মইহে আছোঁ তাত, আমিহে শিক্ষা দিছোঁ। আমি যি ধৰ্মৰ শিক্ষা দি সমস্ত জগতক কল্যাণৰ কাৰণে কৰিছোঁ, আজি তেনে এজন লোক অহাৰ পাছত তুমি নগণ্য বুলি তুমি জ্ঞান কৰিছা, তুমি কেনে, তোমাৰ জ্ঞান কেনে? এনেধৰণৰ কথাই বলোভদ্ৰৰ মনলৈ খং আহিছে। নে বাপ, মনত ৰাখিব কথাখিনি, বৰ ইম্পৰ্টেণ্ট কথা এইকেইটা। যিটো কাম আমি সদায় কৰি আছোঁ তাৰ অৰ্থবিলাক ক'ত আছে? কেতিয়াবা আপোনালোকক যদি কোনোবাই কয় তেতিয়া আপোনালোকে ক'ব পাৰিব, দশম স্কন্ধৰ মধ্য দশমৰ শেষৰ ফালে, শেষৰ ফালে যুধিষ্ঠিৰৰ ৰাজসূয় যজ্ঞৰ অন্তত থকা দন্তবক্ৰৰ নিধন সুদবধ নামে যিটো পাঠ আছে, সেই পাঠটোতে এই কথাখিনি উল্লেখ আছে। মনত ৰাখিব, সকলোৱে আজি মনত ৰাখক এই ব্যৱস্থাটো ক'ত আছে। আমি যি কৰ্ম কৰিছোঁ এয়া শাস্ত্ৰৰ বিধিমতে কৰি আছোঁ, নহয়নে বাৰু? আমি কাৰোবাক দেখি কৰা নাই। গতিকে বৈকুণ্ঠৰ পৰা ভাগৱত শাস্ত্ৰ যেতিয়া আমাৰ মাজলৈ আহে, আমি সকলোৱে তেওঁ সন্মান জনাব লাগে। কাৰণ আজিৰ তাৰিখত ৰাম নাই, কিন্তু ৰামৰ গুণ আৰু এই গুণ থকা যি শাস্ত্ৰ, তেওঁতেই আমি ভগৱানৰ ৰূপ দৰ্শন কৰোঁ। আৰু সেই ভগৱন্তকে আমি আসনত প্ৰতিষ্ঠা কৰাই সমস্ত শদিয়াৰ পৰা ধুবুৰী নহয়, ভাৰতবৰ্ষ নহয়, বিশ্বতে আজি এই ব্যৱস্থা পালন কৰি সেৱা সৎকাৰ কৰি আছে। ইয়াৰ পাছত আমাক কি বুলি কৈছে, ব্যাস হেন পৰম মো নিৰসিয়া, আছে ইতিহাস বহু পুৰাণ পহিয়া, তভু দুষ্টমতি ভৈল অজাতি গুণে, পণ্ডিত বোলাই ব্ৰাহ্মণ নৰমাইন ঘেনে, এৰাম জিতেন্দ্ৰিয় নুহি যিটো ধৰ্মত বিনীত, কাৰো শাস্ত্ৰ জ্ঞানে কিছু নহাধ হিত। খুব ডাঙৰ কথা এটা ক'লে, শাস্ত্ৰ পঢ়িব জানিলেই নহ'ব, ভাগৱত গাবলৈ গ'লেই নহ'ব, কাৰোবাক দেখি ভাগৱতৰ আসনখনত খেদি গৈ বহি ভাগৱত গালেই নহ'ব, তেওঁ বিনীত ভাৱ আৰু ভগৱান কি বস্তু, গুৰু কি বস্তু, এই কথাবিলাক তেওঁ কিন্তু জানি লোৱাটো দৰকাৰ। আজি এই কথা কৈছে যে তভু দুষ্টমতি ভৈল অজাতিৰ গুণে, পণ্ডিত বোলাই ব্ৰাহ্মণৰ মান্য যেনে, জিতেন্দ্ৰিয় নুহি যিটো ধৰ্মত বিনীত, তেওঁ জিতেন্দ্ৰিয়, তেওঁ ইন্দ্ৰিয়ক দমন কৰিব পৰা নাই আৰু তেওঁ বিনীত ভাৱটো অহা নাই, তেওঁ গুৰু কি বস্তু, ধৰ্ম কি বস্তু, ভাগৱত কি বস্তু তেওঁ জনা নাই, তাৰো শাস্ত্ৰ জ্ঞানে কিছু নহাধয় হিত, সেইজনৰ শাস্ত্ৰৰ জ্ঞানে কাৰো হিত সাধন নকৰে। হে ৰাম নতে যেন ৰতে মাত্ৰ কপট হি দয়, আনতেহে জনাৱে আপুনি ন ৰয়। যিজনে ভাগৱতৰ আসনত বহে আনক জ্ঞান দিয়ে,
সেইজনে যদি ভাগৱত ধৰ্ম পালন নকৰে তেওঁক ভাগৱত গাবলৈ মনা কৰিছে। ইয়াত কৈছে নতে যেন ৰতে, ৰতে মানে এই যে ৰতি থাকে বুলি যে কওঁ, অৰ্থাৎ কৈ থকা কথাখিনি ৰতি থকা বুলি কয়। নতে যেন ৰতে মাত্ৰ কপট হৃদয়, তেওঁ ৰতিছে, ভাগৱত গাইছে, সুৰ লগাই লগাই গাইছে, কিন্তু মনত তেওঁ কপটতাখিনি গুচাব পৰা নাই। আনতেহে জনাৱে আপুনি নকৰয়, আনক জনায় কৰ কৰ কৰ, কিন্তু নিজে ভাগৱত ধৰ্ম পালন নকৰে, নহয়নে বাৰু? আনৰ ঘৰত গীতা গাই গাই ঘূৰি ফুৰে, আনৰ ঘৰত নাম গাই গাই ঘূৰি ফুৰে, আনৰ কল্যাণ সাধন কৰে, কিন্তু ঘৰত নাম নাগায়, ঘৰত গীতা পাঠ নকৰে, ঘৰত গুৰুগৃহ নাই। তেখেতে নিজৰ গৃহত যেতিয়া গুৰুগৃহ লৈ পুৱা গধূলি যেতিয়া গুৰুসেৱা কৰা নাই, তেন্তে এই কথাবিলাকৰ কাৰণে আপোনাৰ হ'ব কৈ থকা হৈছে। যিজন সমাজৰ নেতৃস্থানীয় লোক, যিজনে সমাজৰ গুৰি ধৰিছে, যিজনৰ নাম গুণে দ্বাৰা সমাজৰ কল্যাণ সাধনৰ কাৰণে আগবাঢ়ি অহা হৈছে, সেইজনে যদি ভাগৱত ধৰ্মৰ মতে, শাস্ত্ৰৰ মতে যদি বিধি বিধান যদি নাথাকে, সেইজনক এনেকুৱা আসনত বহুৱাবলৈ ভাগৱতে মনা কৰিছে। কি কৰিছে? এহি কাৰ্যে নৰ লোকে ভয় লোৱাৰ, দুৰ্জন জনক মানে কৰিব সংহাৰ, সেইকাৰণে সেইজনক মই মাৰি পেলালোঁ। তেনেকুৱাজন মানুহৰ পৰা জগতৰ কল্যাণ সাধন নহয়।